ভাইটি সম্পৰ্ক য'তে আছে ঘৰলৈ ঘূৰি আহা মাৰ বাবে বহুত তোমাৰ কাৰণে চিন্তা কৰি আছে মাৰ বেমাৰ বাবাৰ বেমাৰ সোনকালে য'তে আছে ঘৰলৈ ঘূৰি আহা প্ৰশাসনে আমাক তোমালোক বহুত সহায় কৰিছে ধন্যবাদ জনাইছোঁ প্ৰশাসনক আজি যদি মিডিয়া থ্ৰুৱেদি যদি মোক দেখিছে তেনেহ'লে মা দেউতাক মনত পেলাই বসন্তিক মনত পেলাওক যাতে আকৌ মোৰ বুকুলৈ ঘূৰি আহা মইখিনিকে ক'বলৈ বিচাৰি যাওক ঠিক এইকণ সুযোগ দিয়াৰ বাবে মই আমাৰ এছ পি ছাৰ আৰু প্ৰশাসনৰ যিসকল আছে সকলোকে ধন্যবাদ জনাইছোঁ যিহেতু আমি এটা প্লেটফৰ্ম বিচাৰি আছিলোঁ যোগাযোগৰ কাৰণে বা এনেধৰণে মিডিয়াত দিবৰ কাৰণে গতিকে আজি এই সুবিধাখন প্ৰায় মিডিয়া আগত কৈছোঁ মোৰ ল'ৰা দুহেজাৰ বিছ চনৰ দহ জানুৱাৰীৰ দিনা আলফা স্বাধীনলৈ ঘৰৰ পৰা জেঠাইকৰ ঘৰলৈ যাওঁ বুলি গুচি গৈছে আৰু সেইদিন ধৰিব পৰা একো যোগাযোগ কৰিব পৰা নাই মাকে সদায় চিন্তা কৰি থাকে আমিও চিন্তা কৰি থাকোঁ ৰ'দ দিলে বৰষুণ দিলেও মায়ে কান্দে বায়ে এটা ল'ৰা আছে বায়েও ল'ৰাটো ডাঙৰ বামা বিচাৰি থাকে গতিকে বাবা তুমি য'তে আছা যাতে আজি এই মিডিয়াৰ যোগেদিও মই তোমাক আহ্বান জনাইছোঁ মই অনুৰোধ জনাইছোঁ যাতে তুমি মূৰ সোঁটোলৈ ঘূৰি আহি পুনৰ যেন আগৰ নিচিনাকৈ ঘৰলৈ আহিব লাগে আৰু ঘৰত থাকি আমি যেনেকৈ আগতে মা ভাইটি আমি একেলগত হাঁহি ফূৰ্তি ভাত খাওঁ বা মাৰ লগত সদায় ভাত খাওঁতে ধেমালি কৰি থকা হেৰি কৰি থকা এইবিলাক আকৌ যেন কৰিব পৰাকৈ তুমি আহি যোৱা মায়ে খুব চিন্তা কৰি থাকে গতিকে মই এই মিডিয়া আজি আহি ছাৰহঁতক কয় আৰু ছাৰহঁতৰ সহায়ত মই আজি এই মিডিয়াৰ যোগেদি তোমাক ঘৰলৈ আহিবলৈ অনুৰোধ জনাইছোঁ যিহেতু বহুত ল'ৰা আহিছে যোন ল'ৰা কোনোবা আহিলে আমি দৌৰি আহোঁ যে কিজানি আমাৰ ল'ৰাই আহিছে নেকি গতিকে বাবাই ক'ত আছা এই মিডিয়াৰ যোগেদি যে মোক দেখিছা গতিকে ভাইটিও চিন্তা কৰি থাকে গতিকে মই আজি ঘৰলৈ আহিবলৈ মই বাবা ডিম্পু তোমাক অনুৰোধ জনাইছোঁ তুমি যাতে মোৰ সৈতিলৈ ঘূৰি আহি কোনো আগৰ দৰে হাঁহি ধেমালি আমি ঘৰত থাকিব পাৰোঁ ইয়াকে ক'লোঁ ভাইটি চম্পৰ্ক তই য'তে আছ ঘৰলৈ ঘূৰি আহে বহুত তোমাৰ কাৰণে চিন্তা কৰি আছে মাৰ বেমাৰ বাবাৰ বেমাৰ সোনকালে য'তে আছা ঘৰলৈ ঘূৰি আহা প্ৰশাসনে আমাক তোমালোক বহুত সহায় কৰিছে ধন্যবাদ জনাইছোঁ প্ৰশাসনক আজি যদি মিডিয়া থ্ৰুৱেদি যদি মোক দেখিছে তেনেহ'লে মা দেউতাক মনত পেল ওলাই বসন্তিক মনত পেলাওক যাতে আকৌ মোৰ বুকুলে ঘূৰি আহা মই খিনিকে ক'বলৈ বিচাৰি যাওক অসম আৰক্ষীক এইখন সুযোগ দিয়াৰ বাবে মই আমাৰ এছ পি ছাৰ আৰু প্ৰশাসনৰ যিসকল আছে সকলোকে ধন্যবাদ জনাইছোঁ যিহেতু আমি এটা প্লেটফৰ্ম বিচাৰি আছিলোঁ যোগাযোগৰ কাৰণে বা এনেধৰণে মিডিয়াত দিবৰ কাৰণে গতিকে আজি এই সুবিধাখন পাই এই মিডিয়া আগত কৈছোঁ মোৰ ল'ৰা দুহেজাৰ বিছ চনৰ দহ জানুৱাৰী দিনা আলফা স্বাধীনৰ ঘৰৰ পৰা জেঠাইকৈ ঘৰলৈ যাওঁ বুলি গুচি গৈছে আৰু সেইদিন ধৰিব পৰা একো যোগাযোগ কৰিব পৰা নাই মাকে সদায় চিন্তা কৰি থাকে আমিও চিন্তা কৰি থাকোঁ ৰ'দ দিলে বৰষুণ দিলেও মায়ে কান্দে বায়ে এটা ল'ৰা আছে বায়ো ল'ৰাটো ডাঙৰ বৰ্মা বিচাৰি থাকে গতিকে বাবা তুমি য'তে আছা যাতে আজি এই মিডিয়া যোগেদিও মই তোমাক আহ্বান জনাইছোঁ মই অনুৰোধ জনাইছোঁ যাতে তুমি মূৰ সোঁটোলৈ ঘূৰি আহি পুনৰ যেন আগৰ নিচিনাকৈ ঘৰলৈ আহিব লাগে আৰু ঘৰত থাকি আমি যেনেকৈ আগতে মা ভাইটি আমি একেলগত হাঁহি ফূৰ্তিৰে ভাত খাওঁ বা মাৰ লগত সদায় ভাত খাওঁতে ধেমালি কৰি থকা হেৰি কৰি থকা এইবিলাক আকৌ যেন কৰিব পৰাকৈ তুমি আহি যোৱা মায়ে খুব চিন্তা কৰি থাকে গতিকে মই এই মিডিয়া আজি আহি ছাৰহঁতক কয় আৰু ছাৰহঁতৰ সহায়ত মই আজি এই মিডিয়া যোগেদি তোমাক ঘৰলৈ আহিবলৈ অনুৰোধ জনাইছোঁ যিহেতু বহুত ল'ৰা আহিছে যোন ল'ৰা কোনোবা আহিলে আমি দৌৰি আহোঁ যে কিজানি আমাৰ ল'ৰাই আহিছে নেকি গতিকে বাবাই ক'ত আছা এই মিডিয়া যোগেদি যে মোক দেখিছা গতিকে ভাইটিও চিন্তা কৰি থাকে গতিকে মই আজি ঘৰলৈ আহিবলৈ মই বাবা ডিম্পু তোমাক অনুৰোধ জনাইছোঁ তুমি যাতে মোৰ সৈতিলৈ ঘূৰি আহি পুনৰ আগৰ দৰে হাঁহি ধেমালি আমি ঘৰত থাকিব পাৰোঁ ইয়াকে ক'লোঁ